তো হেলো গাইস, তো ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল। এণ্ড আজি হৈছে 8 তাৰিখ আৰু মোৰ লগৰ যে অক্লান্ত তাৰ মানে ভণ্টী ভাগৰ বিয়া তো কাইলৈ, আৰু আজি হৈছে কিবা আগদিনাটো দিয়ে যেন কি মডেল নেকি মাহেঁতে জানে ভালছে মই নাজানো। তো কৈছে ওলাই লোৱা বুলি, মই ওলাই লৈছোঁ। তাৰপৰা বাৰ্ণিকাটো আহিছে, বাৰ্ণিক আৰু অংকুৰ, তো সেয়া ওলাই লৈছোঁ। তাৰপৰা আকৌ দিৱালীও আহি আছে, দিৱালীও ব্লগ পাব। তো চাই থাকিব ভিডিঅ'টো, স্কিপ নকৰাকৈ একদম চাই থাকক। তো এতিয়া সিহঁতি আহিলে বোলে ওলাই লৈছোঁ তলা চলা মাৰি। কি গিলখন মই মেম পাহৰি গৈছিলোঁ, গিলখন নমালে সোমাই যায় আছো। ঐ মোৰ ভয় লাগে আকৌ দেই, হেৰি থৈ গ'লে গৈছা এইটো নেযাবা, মই কান্দি দিম আকৌ। এই দুটা গ'লগৈ চাওক মোক এৰি থৈ। তো ভিডিঅ'টো চাই থাকক দেই, আপোনালোকে ফ'কাছ হৈছেনে নেজানো, মানে গৈ থাকোঁ আন্ধাৰ। এতিয়া গেটখন খুলি ল'ব লাগিব দেই, নাই মই তলা। তো এয়া আহি পালোহি আৰু বিয়া পেণ্ডেলৰ ওচৰত, আৰু মই ডাইৰেক্ট গৈ কিনে অলপ দেৰি বহিলোঁ আৰু কামত লগাই দিলে। ময়ো মনে মনে মানুহ চাই আছোঁ লুকাই লুকাই। তো সেয়াত আকৌ মাহেঁত বহি আছে, মাহেঁত বাহেঁত আকৌ মই কাম কৰি মেলি আহি কিনে বহি আছোঁ আমি দুটা। সেই তাতে আছিলে কইনাজনী, যাবলৈ বেয়া লাগিলে, ঢেৰ মানুহ আছিলে যিহেতু। তো ইয়াত বেঞ্চ মৰাই কাম পালোঁ, আৰু বেঞ্চকে মহাইছোঁ। হে বাণীক, কি হ'ল, মহাই দিয়া বেঞ্চখন চফাকৈ। দিছ ইজ অৰ্ডাৰ ফ্ৰম অক্লান্ত দাদা, দিগন্ত দাদা। চল বজৰিকে, ইয়াত বেঞ্চৰ কাম হে পালোঁগৈ আৰু। মহাই দিয়া চাই থাকিব। তো ইয়াক খাই আহিলোঁ আৰু, মানে ইয়াৰপৰা ভাত চাত খাই আহিলোঁ। এইফালে শান্তিহঁতো গুচি গ'লগৈ। কেনেকুৱা লাগিলে এই ফ'কাছে, মানে কেনেকুৱা লাগিলে? এতিয়া আহি আছোঁ, কেইটা বাজিলে? 10:30 বাজিব হ'ল আৰু। এতিয়া আহি আছোঁ গুচকে গুচকে, ধোঁৱা ওলাইছে, ঠাণ্ডা যে সেই দেখিব লাগিব। তো ঠিক আছে, নিজৰ ভণ্টি নাই, লোকৰ ভণ্টিকে বিয়া খাইছোঁ। ইয়াত এটা কথা আকৌ মায়ে কৈ দিছে আৰু, গম পালে। লুকুৱাব নোৱাৰো, মায়ে যিটো যুঁজে হেৰি কৰিছে। ঠিক আছে, কি নোৱা, লগৰ ভণ্টি মানে নিজৰ ভণ্টি, মানে অলপ কামো লাগি দিলোঁ, আংকুলে ক'লে। তো সেয়া ব্লগটো ইমান দীঘল নহ'ল আৰু, মানে কামত লগাই দিলে ধৰ ব্লগ বনাবলৈ, ব্লগ বনাবলৈ হেৰিয়ে নহ'ল। বাণীক মই, তাৰপৰা সিহঁতৰ ঘৰৰ কোনোবা কোনোবি আছিলে ল'ৰাবিলাক, কৰিলোঁ সেনেকৈ। তো সেয়া বেছি দীঘল নহ'ল, মানে হেৰি ব্লগটো কাম কৰি থাকিলোঁ নে সেনে, মানে হেৰি কৰিব নাপালোঁ ব্লগ কৰিলোঁ। তো সেয়া অলপ অলপ দেখালোঁ প্ৰথমতে। তো এতিয়া ঘৰ আহি পালোঁ আৰু, তাৰপৰা আমাৰ এজন বহি লৈছে। কি কৰি আছা তুমি, কি হিচাপ কৰিছা? বা কেইটা পালা, হিচাপ কৰা জলদি কোৱা। এই ইয়াৰ এইটো হিচাপ কৰিবলৈ হ'লে কিবা হ'বগৈ, ই হিচাপ কৰি থকা। আৰু ই মানে আগতে সেইবিলাক বিয়া চিয়া খাই নাই পোৱা নাই, মানে এই তলত বহি কিবা নাম চাম লৈ থাকে যে, ই কৈছে বোলে মা কি এনেকৈ তলত বহি কি গাই আছে বুলি কৈছে, মায়ে কৈছে। তো সেয়া ভাবিছে চাগে, আজি হাই কওঁতে মোৰ হাতত এটা আছে প্ৰেজেণ্ট। তো কালি গৈছিলোঁ সেইটো, সেই ব্লগটো মানে সেইডোখৰ ইয়াতে লগাই দিম। তো আজি আছে মেইন বিয়াখন, তো বিয়া খাবলৈ গৈছোঁ, ভাৰ্ণিক আহি ৰখি আছে। অঁ মা যাওঁ, যাওঁ দেই, বাই বাই। অঁ তাৰপৰা এতিয়া অঁ অলপ দেৰি বহিমো, তো এতিয়া যাওঁ। তো সেয়া আহি পালোহি আৰু, তো ইয়াতে মানুহ ধেৰ হৈছে, আজি যিহেতু মেইন বিয়াখন, তো ইয়াতে বহি আছে কইনা। তো এইবোৰ হৈছে বিয়াঘৰৰ ফটোজ, আপোনালোকে বুজি ল'ব আৰু ক'ত কি হৈছে কি নাই হোৱা। আৰু আগত এটা ভিডিঅ' আছিলে, তো সেয়া লগৰটোৰ পৰা খুজি ল'লোঁ, সি কৰিছিলে বোলে। তো চাই ল'ব, চাই কিনে কমেণ্টত জনাব কেনেকুৱা পালে। তো সেয়াই আৰু, চাই থাকক। আৰু অলপ দেৰি বহি মেলি আমি ডাইৰেক্ট গ'লোগৈ আৰু ভাত খাবলৈ বুলি, খাই দিছোঁ, কালিও খালোঁ আজিও খাইছোঁ, মানে পূৰা খাই দিছোঁ আৰু। অকলেন মাথা বেয়া হৈ যাব, কালি নবহিলে আজি তাক বহাই লৈছোঁ, এইকেইটা পূৰা দবাইছে চাওক।
তো এইটো ভিডিও ইমানে আছিলে, যদি ভাল পালে লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করে দিব। আকৌ এদিন অকণ নতুন ব্লগ মানে ব্লগটো বনাই আছে মানে এডিট হয় না, এইটো দিম দিওয়ালী ব্লগটো মানে কেই তারিখে এগারো তারিখ কাইলে মানে পাই যাব ব্লগটো। তো আজি এইটো আজিয়ে দিম বাৰু। তো ঠিক আছে, আকৌ এদিন অকণ নতুন এটা ব্লগ হয়। তো টিল দেন, টাটা, বাই বাই। ভিডিওটো চাই শেষ হওয়ার পাছত এফেলে বা এফেলে দিয়া কথা শুনি যাব, হ্যাঁ, তারপর আকৌ সেই কামটো কৰি দিব যদি বেয়া নাপায় আৰু। তো ঠিক আছে, থাকক, চাই লোক কথাটো। और वो जो लाल वाला बटन है उसमें भूकंप लेके आओ या फिर भूचाल, मुझे नहीं पता, बस क्लिक हो जाना चाहिए।